তোমাৰ চেনেলৰ জৰিয়তে মই আজি আৰু এটা কথা কওঁ। কিছুমানে যে কয় যে বৃদ্ধা আবাসটো বেয়া, আজি যোৰহাটত অলপতে এটা ইনচিডেণ্ট হৈ গ'ল, মোৰ দেখি বহুত বেয়া লাগিছে, মোৰো বেয়া। কিন্তু মানে এফালৰ পৰা চাবলৈ গ'লে বেয়া লাগিছে, কিন্তু এফালৰ পৰা চাবলৈ গ'লে তেওঁলোককো ল'ৰা ছোৱালীকেইটাকো দুখ দিব নোৱাৰি। তেওঁলোকৰ ভুল এইটোৱে, তেওঁলোকে যদি চাব নোৱাৰে, তেওঁলোকে তেখেতক এখন আশ্ৰমত বৃদ্ধাশ্ৰম জাগে জাগে আছে, বৃদ্ধাশ্ৰমত ৰাখিব লাগিছিল। কাৰণ বুলি ক'লে বা যিবিলাক বিউটি পেজেণ্ট আজিকালি হোৱা দেখা যায়, সেই বিউটি পেজেণ্টবিলাকৰ আচলতে অৰ্গেনাইজাৰবিলাকে মানে কি, তেওঁলোকে জাষ্ট মানে এটা আৰ্নিং চ'ৰ্চ হিচাপে তেওঁলোকে আৰম্ভ কৰে। কিন্তু তাত যদি তেওঁলোকে এটা মানে ভাল উদ্দেশ্য লৈ পেলাই যদি তেওঁলোকে কামবিলাক কৰিব পাৰে, তেতিয়াহ'লে তেনেকুৱা বিউটি পেজেণ্টবিলাকে মানে ল'ৰা ছোৱালীয়ে হওক বা শিশুবিলাকেই হওক বা মাকবিলাককেই হওক, তাহাঁতৰ যিবিলাক লুকাই থকা সুপ্ত যিবিলাক মানে প্ৰতিভা, সেই প্ৰতিভাবিলাকৰ বিকাশ কৰিব পাৰে। নমস্কাৰ জনাইছোঁ সকলোকে, মোৰ চেনেল কঞ্জলোকলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজিৰ এই পডকাষ্টটো মহিলাই মহিলাৰ বাবে, গতিকে মহিলাই মহিলাৰ বাবে এই যিটো এপিছড, সদায় প্ৰত্যেকটো এপিছডতে মই এগৰাকী এগৰাকী বিশেষ মহিলা আপোনালোকৰ ওচৰলৈ লৈ আহোঁ। আজিৰ এগৰাকী বিশেষ মহিলা আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ, আচলতে যিগৰাকী মহিলা সকলোৰে পৰিচিত, বহুতে তেখেতক চিনি পায় আৰু তেখেতেনো কি কৰে কি হয়, গতিকে আপোনালোকৰ ওচৰত তেখেতক চিনাকি কৰাই দিম। আৰু সেয়া হৈছে কিৰণ বড়ো। ৱেলকাম কিৰণ, মোৰ চেনেললৈ তোমাক স্বাগতম জনাইছোঁ। ধন্যবাদ স্তুতি। তাকে কিৰণ, তোমাৰ পৰা আচলতে কি হয় জানিব বিচাৰিছোঁ, যে দৰ্শকেতো বহুতেই তোমাক জানে তুমি কি কৰা বা কি কৰি আছা, কিন্তু তথাপিও তোমাৰ মুখেৰে জানিব বিচাৰিছোঁ আচলতে কিৰণ বড়োনো কি হয়। বহুত ধন্যবাদ স্তুতি তোমাৰ এই কঞ্জলিকাৰ অনুষ্ঠানটোলৈ মতাৰ কাৰণে। মই আজি যোৱা প্ৰায় 10 বছৰমানেই হ'ল ধৰা কিৰণ বড়ো হিচাপে পৰিচিত, সকলোৱে জানে, হয়তো সকলোৱে নাজানিবও পাৰে, কিন্তু তথাপিও তুমি আজি তোমাৰ অনুষ্ঠানত মতাৰ কাৰণে মই তোমাক একদম আন্তৰিক অভিনন্দন জনাইছোঁ, ধন্যবাদ জনাইছোঁ। ধন্যবাদ। গতিকে তুমি কি জানিব বিচাৰা সোধা? মানে আচলতে মানে কি, কিৰণ এতিয়া কিৰণ বড়ো, তুমি কিৰণ বড়ো জানো যে তুমি এতিয়া বৰ্তমান কি কৰি আছা আৰু তোমাৰ যিখিনি এচিভমেণ্ট সেইখিনিৰ বিষয়ে মই জানিব বিচাৰিম। আচ্ছা, কিৰণ বড়ো মই কেনেকৈ হ'লোঁ? খুব সুন্দৰ প্ৰশ্ন, সঁচাকৈ এইটো জানিবলগীয়া। 2016 চনৰ পৰা মই আৰম্ভ কৰিব লাগিব। তাৰ আগতেও মই মানে ছ'চিয়েলি পাব্লিক মানে ৰিলেটেড কাম কৰি মই খুব ভাল পাওঁ। তেতিয়া মই 2003 চনৰ আগত মই কাৰোবাৰ এগৰাকী পত্নী আছিলোঁ, কাৰোবাৰ বোৱাৰী আছিলোঁ, কাৰোবাৰ মাক হিচাপে আছিলোঁ। তেতিয়া মই এটা পৰিচিত অমুকৰ মাক, অমুকৰ অমুক বাইদেউ, এনেকুৱা ধৰণৰকে মাতিছিলে। কিন্তু কিৰণ বড়ো হিচাপে মই সঁচা কথা ক'ব গ'লে কিৰণ বড়ো হিচাপে পৰিচিত হৈছোঁ 2016 চনত। আৰু এইটো মই কেতিয়াবা মই নিজেই মানে আচৰিত হৈ যাওঁ। মই বিভিন্ন ক্ষেত্ৰত মানে মই সৰুৰ পৰাই মই নাচ গান খেলা ধূলা খেতি পথাৰ চবতেই কাম কৰোঁ, কিন্তু হঠাতে মানে 2016 চনৰ আগষ্টৰ 13 তাৰিখত মানে গুৱাহাটীৰ দিল্লীৰ পৰা এটা টীম আহিছিলে, তেওঁলোকে মোক মানে ফেশ্বন ইণ্ডাষ্ট্ৰীত মানে জইন কৰাবৰ কাৰণে। মই কৈছোঁ যে মই একেবাৰে সম্পূৰ্ণ টিপিকেল বোৱাৰী এগৰাকী, মই এগৰাকী কাৰোবাৰ মাক, এনেই কাম কৰি ভাল পাওঁ, ৰাইজৰ কাম কৰি ভাল পাওঁ, কিন্তু মই ফেশ্বন ইণ্ডাষ্ট্ৰীত মই ৰেম্প ৱাকত কৰিবৰ কাৰণে মোৰ কাৰণে সেইটো মানে বহুত মানে এটা আশ্চৰ্যজনক মানে বিষয় আছিলে। কিন্তু তেওঁলোকে মানে মোক এটা কথা ক'লে যে হেৰি চাওক, আমি 3 বছৰৰ পৰা মোক হেনো ফ'ল' কৰি আছিলে, তেওঁলোকে 3 বছৰ আগৰ পৰাই মানে 2016 হ'লে 15, 14, 13 চনমানৰ পৰাই তেওঁলোকে মানে মোক ফ'ল' কৰি আছে, গতিকে বোলে ইউ হেভ টু কাম বুলি ক'লে। তেতিয়া মই ইংৰাজী এইটোও নাজানো দেই, কাৰণ কিয় ভাতৰ
মানে ৰান্ধনি হিচাপে কাম কৰি থাকোঁতে থাকোঁতে কিতাপ পত্ৰ ক'ৰবাতে থাকে, কেতিয়াবা দুই এখন উপন্যাস পঢ়াটো বেলেগ কথা। তাৰপিছত যেতিয়া তেওঁলোকে মানে খুব জোৰ কৰিলে, তেতিয়া মই খুব ভাবিলোঁ যে ট্ৰাই এটা কৰি চোৱা যাওক। আৰু তেতিয়া মই অলৰেডি মোৰ 50 ক্ৰছ কৰি 53 পাৰ হৈছিলেই আগষ্ট ছেপ্টেম্বৰত মই মানে 53 কমপ্লিট কৰিম আৰু। তাৰপিছত ক'লোঁ বয়সৰো কথা এটা আছে, ৰেম্প ৱাক মানে পেঞ্চিল হিল পিন্ধি তোমাৰ ৰেম্পত ৱাক বহুত মানে মোৰ কাৰণে তেতিয়া মই বহুত ডাঙৰ কথা বুলি ভাবিছিলোঁ আৰু। তাৰপিছত ক'লে বোলে নাই নাই নাই, তুমি আহিবই লাগিব, তুমি মানে মডেল হিচাপে নহয় ৰ'ল মডেল হিচাপে আহিব লাগিব। তেতিয়া মই তেখেতে তেওঁলোকে তেনেকৈ কওঁতে মানে মোৰ এটা মানে উৎসাহ জাগিলে, মই বোলো ইমান দূৰৰ পৰা মোক মানে আহিছে কৈছে, ভাল লাগিলে। সেইকাৰণে মই বোলো ঠিক আছে ময়ো এবাৰ ট্ৰাই কৰি চাওঁ। তাৰপিছত 2016 চনৰ অক্টোবৰ মাহৰ 8 তাৰিখে যেতিয়া আমাৰ কম্পিটিশ্যন হ'ল, মই যেতিয়া ইয়েছ ক'লোঁ, 3 মাহ মানে সম্পূৰ্ণ ট্ৰেইনিঙত আছোঁ। ট্ৰেইনিং মানে তেওঁ মানে হোৱাটছআপতেই মানে চববিলাক মানে তেওঁলোকে মোক দিহা পৰামৰ্শ দি থাকে। তাৰপিছত অসমৰ বহুতো গ্ৰুপ আছিলে, তে অসমৰ মানুহৰ লগত মই ইমান মানে এটা আমাৰ হেৰিবিলাকৰ লগত মই ইমান ডিছকাশ্যন নকৰোঁ, মোৰ নিজৰ কামতেই ব্যস্ত থাকোঁ। তাৰপিছত মই যেতিয়া ফাইনেল আহিলে অক্টোবৰৰ সেই 2016 চনৰ অক্টোবৰৰ 8 তাৰিখে যেতিয়া মানে ফাইনেল হ'ল, তেতিয়া মানে মই প্ৰথম টপ 10 যেতিয়া ছিলেকশ্যন হ'লোঁ, তাৰপিছত যেতিয়া মানে ৰিজাল্ট ঘোষণা কৰিলে যে মানে উইনাৰ হিচাপে ক্লাছিক কেটেগৰীত, মই মানে নিজকে মানে বহুত মানে ধৈৰ্য মানিছিলোঁ। কাৰণ কিয়, সেই প্ৰতিযোগিতাটোত মই যিমানখিনি কষ্ট কৰিছিলোঁ। এই প্ৰতিযোগিতাটো ক'ত হৈছিলে? এইটো দিল্লীৰ অনুষ্ঠান। দিল্লীৰ অনুষ্ঠান, আৰু এইটো তাৰমানে মিছেছ আছিলে, মিছেছ কাৰণে, মিছেছ ইণ্ডিয়া। আৰু এতিয়াতো ফেশ্বনটো বহুত মানে মানুহ আগবাঢ়ি গৈছে, আজিকালি ফেশ্বন শ্ব' হৈ থাকে নহয় জানো? তাৰপিছত এতিয়া হেৰিয়াত মানে কি উইনাৰ বুলি ঘোষণা কৰাৰ লগে লগে মানে ছিলেক্টেডটো হেৰি মিছেছ আৰ্থ টু লাছ ভেগাছ, আমেৰিকাৰ লাছ ভেগাছ। মই মানে একদম মানে আচৰিত হৈ গৈছোঁ, কাৰণ লাছ ভেগাছ পাবলৈ হ'লে মানে কেনেকুৱা এটা হেৰি হ'ব লাগিব। ইতিমধ্যে মই মানে কি সেই মিছেছ ইণ্ডিয়া হোম মেকাৰৰ কম্পিটিশ্যনটোৰ কাৰণে মই মেট্ৰিকতকৈও বেছিকৈ পঢ়িছোঁ। তাৰপিছত মই যেতিয়া উইনাৰ হ'লোঁ, তেতিয়া মোৰ খুব ভালো লাগিল। আকৌ মিছেছ আৰ্থৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব বুলি কোৱাৰ কাৰণে মই খুব ভাল লাগিল। আচ্ছা, মিছেছ আৰ্থৰ মানে যিগৰাকী অৰ্গেনাইজাৰ হেৰি হয়, প্ৰেচিডেণ্ট হয় ৰাছেল ফাইট, তেওঁ বম্বেলৈ আহিছিলে কিবা এটা অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে। তেতিয়া মই অক্টোবৰৰ 10 তাৰিখে গৈ পেলাই ৰাছেল ফাইকক মই লগ ধৰিছিলোঁ। তেতিয়া মানে মই ফেশ্বন ইণ্ডাষ্ট্ৰীৰ বিষয়ে মোৰ মানে একদম ক্লিয়াৰ মানে এটা হেৰি কনচেপ্টটো মানে পাইছিলোঁ আৰু বুজি পাইছিলোঁ যে আচলতে ফেশ্বন বুলি ক'লে নট অনলি মানে দেখিবলৈ ধুনীয়া, ধুনীয়া ফিগাৰ হ'ব লাগিব, ধুনীয়াকৈ কাপোৰ পিন্ধিব লাগিব, তেনেকুৱা বুলি কথা নহয়। তেতিয়া মোৰ মানে আগতে এটা ৰং এটা মানে ধাৰণা, ভুল ধাৰণা এটা আছিলে ফেশ্বন কি কয় মডেল বুলি ক'লে মানে খুব ধুনীয়া হ'ব লাগিব, হাইটে চাইটে সবফালৰ পৰা আৰু এনেকৈ বুলি ভাবিছিলোঁ। কিন্তু যেতিয়া মই ৰাছেল ফাইকক লগ পাইছিলোঁ, তেতিয়া ৰাছেল ফাইকে মানে মোৰ ধাৰণাটো মানে সলনি কৰি দিছিলে। আৰু মিছেছ আৰ্থৰ কাৰণে মোক মানে 5টা ছাবজেক্ট দিছিলে, এগ্ৰিকালচাৰ ৰিলেটেড, হস্পিটেলিটি, কমিউনিকেশ্যন, তেনেকৈ ৱেডাৰ, এইবিলাকৰ ওপৰত যেতিয়া মানে ছাবজেক্টটো বাছি দিছিলে, তেতিয়া মই আৰু মানে খুব ফূৰ্তি লাগিছিলে। মানে আচলতে মানে ফেশ্বন ইণ্ডাষ্ট্ৰী অকল সৌন্দৰ্যৰ কাৰণে নহয়, বহুত কথা জানিবলগীয়া আছে। আৰু মানে মিছেছ ইণ্ডিয়া হোম মেকাৰে মোক আচলতে কিৰণ বড়ো নামেৰে পৰিচয় দিলে। ভাল লাগিলে কথাখিনি জানি। আৰু কি হয়, মই আৰু এটা কথা সুধিব বিচাৰোঁ যে ফেশ্বন, তুমি ইমান বছৰৰ পৰা যিহেতু জড়িত ফেশ্বন ইণ্ডাষ্ট্ৰীৰ লগত, এতিয়া আৰু এটা খুব ভাল লাগিছে এটা কথা গম পাই দৰ্শকসকল, যে 53 ইয়েৰ্ছতো কিন্তু তেখেতে ইমান ধুনীয়া এটা টাইটেল জিকি আহিছে নহয় জানো? গতিকে আপোনালোকো যদি কোনোবা আছে এনেকুৱা, আপোনালোকেও কিন্তু কিৰণ বড়োৰ দৰে আগবাঢ়ি যাব পাৰে নহয় জানো কিৰণ? আৰু এটা কথা, মানে এতিয়া আজিকালি দেখা পোৱা যায় ফেশ্বন শ্ব' হৈ থাকে, বিভিন্ন জেগাত ফেশ্বন শ্ব' হয়, বা ফেশ্বন শ্ব'ৰ কিছুমান কেটেগৰী থাকে নহয় জানো? কেনেকুৱা ধৰণৰ কেটেগৰী, সেই কেটেগৰীবিলাক যদি অলপ বুজাই কোৱা। ফেশ্বন শ্ব' কেটেগৰী মানে এতিয়া মই মিছেছৰ ক্ষেত্ৰতেই ক'ম, এটা আছে
ক্লাছিক কেটেগরি এটা নর্মেল কেটেগরি নর্মেলটো হৈছে তোমাৰ 22 ইয়াৰ্ছৰ পৰা 40 ইয়াৰ্ছলৈকে আৰু 42 ইয়াৰ্ছৰ পৰা তোমাৰ 60লৈকে মানে এটা ক্লাছিক কেটেগরি বুলি কয় তাৰপিছত বিদেশততো তোমাৰ 99 ইয়াৰ্ছলৈকে মানে তাহাঁতে ফেশ্বনৰ লগত হেৰি হয় একচুৱেলি ফেশ্বন মানে কি তেওঁলোকৰ মতে মই যিখিনি মানে মোৰ হেৰি হৈছে সেইখিনি মানে কি মানসিকভাৱে মানে হেলদি হ'বৰ কাৰণে সুস্বাস্থ্য ৰক্ষা কৰিবৰ কাৰণে হ'লে এনেকুৱা বস্তুবিলাকৰ মানে খুব প্ৰয়োজন আচলতে কি জানা স্তুতি ফেশ্বন বুলি ক'লে বা যিবিলাক বিউটি পেজেণ্ট আজিকালি হোৱা দেখা যায় সেই বিউটি পেজেণ্টবিলাকৰ আচলতে অৰ্গেনাইজাৰবিলাকে মানে কি তেওঁলোকে জাষ্ট মানে এটা আৰ্নিং চ'ৰ্চ হিচাপে তেওঁলোকে আৰম্ভ কৰে কিন্তু তাত যদি তেওঁলোকে এটা মানে ভাল উদ্দেশ্য লৈ পেলাই যদি তেওঁলোকে কামবিলাক কৰিব পাৰে তেতিয়াহ'লে তেনেকুৱা বিউটি পেজেণ্টবিলাকে মানে ল'ৰা ছোৱালীয়ে হওক বা শিশুবিলাকেই হওক বা মাকবিলাককেই হওক তাহাঁতৰ যিবিলাক লুকাই থকা সুপ্ত যিবিলাক মানে প্ৰতিভা সেই প্ৰতিভাবিলাকৰ বিকাশ কৰিব পাৰে আৰু মানে এই বিউটি পেজেণ্টবিলাক যদি হৈ থাকে তেতিয়াহ'লে মানে কি তেওঁলোকৰ মানসিক উৎকৰ্ষ সাধন হয় এটা সুস্বাস্থ্যৰ অধিকাৰী হ'বলৈ পায় আৰু লগতে মানে তেওঁলোকৰ মানে কনফিডেন্স লেভেলটো মানে বাঢ়ি যায় কিন্তু আমাৰ ইয়াতে দেখা যায় যে মানে কি প্ৰতিটো মাহত মানে 2-3খন মানে শ্ব' হোৱা হৈছে বিউটি পেজেণ্ট পাতা দেখাই যায় গতিকে মই সেইকাৰণে মানে কি মই ওপৰ মহলে আমাৰ যিখিনি ফেশ্বন ইণ্ডাষ্ট্ৰীৰ যিখিনি ছেক্ৰেটেৰী বা প্ৰেচিডেণ্ট আছে এটা অৰ্গেনাইজেশ্যন আছে তেওঁলোককো মই কৈছোঁ তোমালোকে যেতিয়াই তেতিয়াই যে এই বিউটি পেজেণ্টবিলাক পাতি থাকে য'তে ত'তে গলিয়ে গলিয়ে বুলি ক'লেও ভুল নহয় সেইবিলাক যদি বন্ধ কৰিব পাৰে তেতিয়াহ'লে মানে কি এটা ভালকৈ হওক মোৰ কথাটো হ'ল এটা ভালকৈ প্ৰতিযোগিতাটো যিহেতু পাতেই ভালকৈ হওক আৰু কিবা এটা শিকক আৰু মানে ক'তো যাতে পঢ়া শুনা বা টকা পইচাৰ যাতে মানে কোনো লোকচান নহয় ঠিক তেনেকুৱা ধৰণে মানে ভাল মানে এটা শুদ্ধ মানে হেৰিৰে পথেৰে যদি ধৰা কি মানে এইটোকে কৈছোঁ যে চামাৰ ভেকেশ্যন পূজাৰ ভেকেশ্যন উইণ্টাৰ ভেকেশ্যন এইবিলাকত যদি এনেকুৱাকৈ যদি পাতে তেতিয়াহ'লে মানে ভাল হ'ব কিন্তু আদাৰৱাইজ এই মাহে মাহে বিউটি পেজেণ্টবিলাক পাতিলে তাৰ কোনো মানে মূল্য ভেলু নাথাকে এইখিনিতে ব্ৰেক এটা লৈ আপোনালোকৰ লগত অলপ নিজৰ কথা পাতিবলৈ বিচাৰিছোঁ এই অনুষ্ঠানটো আচলতে মহিলাই মহিলাৰ বাবে গতিকে এই মহিলাই মহিলাৰ বাবে যিটো অনুষ্ঠান আমাৰ কেইবাটাও এপিছ'ড হৈ গ'ল আৰু সুচাৰুৰূপে আৰু এই অনুষ্ঠানটোলৈ বিশেষ বিশেষ মহিলা আপোনালোকৰ ওচৰলৈ লৈ আহিলোঁ আৰু আপোনালোকে ইমান মৰম দিলে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু মোৰ ছাবস্ক্ৰাইবাৰো বহুত বাঢ়িলে এই অনুষ্ঠানটোৰ জৰিয়তে গতিকে এনেকুৱা বিশেষ বিশেষ মহিলাসকলক লৈ আহোঁ আপোনালোকেও অলপ ছাপোৰ্ট কৰিব মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব তেতিয়াহে এই মহিলাখিনিও বহুতে হয়তো চিনি পাব আৰু জানিব গতিকে আপোনালোকৰ ছাপোৰ্টৰ বহুত দৰকাৰ গতিকে মৰম দিব আৰু আপোনালোকৰ মাজৰে যদি কোনোবা মহিলা বিশেষ মহিলা আছে তেতিয়াহ'লে কমেণ্টত জনাব মোক মই তেখেতৰো ইণ্টাৰভিউ ল'বলৈ চেষ্টা কৰিম হেৰি আৰু এটা তোমাক কথা সুধিব বিচাৰিছোঁ হা মই মানে এইটো যে এই যে ৰানৱে শ্ব' হয় ৰানৱে শ্ব' মানে কি হয় একচুৱেলি আমাৰ দৰ্শকসকলক অলপ তুমি যদি বুজাই কোৱা ৰানৱে শ্ব'টো হৈছে ধৰা তোমাৰ কিবা যদি প্ৰডাক্ট থাকে তোমাৰ যদি কিবা প্ৰডাক্টিভ মানে বস্তু থাকে বা তুমি কিবা মানে অনুষ্ঠান এটা প্ৰমোশ্যন কৰিবলৈ গৈ আছা তেতিয়া কেনেধৰণে তুমি সেই বস্তুটোক মানে প্ৰমোশ্যন কৰিবা এতিয়া এই ধৰা তোমাৰ এতিয়া লুমছ আছে হেণ্ডলুমৰ যিখিনি হেৰি আচলতে আমাৰ অসমত এইটো বহুত জৰুৰী দেই কাৰণ কিয় কণজলকীয়াৰ কথাও কোৱা আকৌ নিশ্চয় কণজলকীয়া আছে বুলি কণজলকীয়া হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্ট কণজলকীয়া হেণ্ডলুম এণ্ড হেণ্ডিক্ৰাফ্টৰ তৰফৰ পৰাও তুমি এটা ৰানৱে শ্ব' কৰিব পাৰা তাতে সেই ৰানৱে শ্ব'টোত তুমি এটা মানে ৰন্ধন প্ৰতিযোগিতা পাতিব পাৰা তাৰপিছত তোমাৰ যিখিনি হেণ্ডিক্ৰাফ্টৰ বস্তু আছে তাৰ সেইখিনি প্ৰদৰ্শনীমূলক এটা হেৰি অনুষ্ঠান এটা আয়োজন কৰিব পাৰা তাৰপিছত আৰু তোমাৰ যিখিনি মেখেলা চাদৰ যিখিনি লুমছ মানে আজিকালি হেণ্ডলুমেন মানে হাতে বোৱা কাপোৰৰ ওপৰত মানে খুব বেছি গুৰুত্ব দিয়া হৈছে চৰকাৰে মানে সেইটোৰ কাৰণে আমি এতিয়া
গোটেই অসমৰ মানে আগতে এতিয়া ধৰা আমাৰ অসমত বোৱা কটাটোৱে মেইন আছিল, মেইন আছিল বোৱা কটাখিনি কৃষিৰ ওপৰত আমাৰ ভিত্তি কৰি মানুহবিলাকে জীৱন নিৰ্বাহ কৰিছিলে। কিন্তু মাজতে মানে কি হৈ গ'ল, আমাৰ অসমৰ যিখিনি বোৱা কটা গোটেই মহিলাখিনিকে বা হেৰিকে মানে তেওঁলোকক মানে একেবাৰে মানে এলেহুৱা কৰি পেলালে, অকামিলা কৰি পেলালে। যিহেতু আমাৰ বাহিৰৰ পৰা যেনেকৈ গুজৰাটৰ পৰা বিভিন্ন ধৰণৰ মেচিনাৰী বস্তু প্ৰডাক্ট আহিবলৈ ল'লে, বজাৰখনত সুলভ মূল্যত বস্তু পোৱা যায়, গতিকে সেইটো হিচাপে চাবলৈ গ'লে আমাৰ বোৱা কটাৰ ফালৰ পৰাও মানে আকৌ মানে দুখীয়া হৈ যাবলৈ ধৰিছে। এটা সময়ত আমি যিমান দূৰ মানে দেখিছোঁ সৰুৰ পৰা প্ৰত্যেকটো ঘৰতে মানে এখন এখন খাল থাকে, নিজৰ হাত মুচিবৰ কাৰণে গামোচাখন নিজৰ ঘৰতে বৈ উলিয়ায় বা নিজৰ পিন্ধা মেখেলা চাদৰযোৰ। এতিয়া ময়েই কলেজত মোৰ ঘৰত পোৱা কাপোৰেৰে মই গোটেই কলেজ লাইফটো পাৰ কৰিছোঁ। ঠিক তেনেকৈ তাৰপিছত আকৌ বন্ধ হৈ গ'ল, তাৰপিছত তোমাৰ পাট মুগা কোৰ কি চিল্ক আহিলে, আজিকালিতো ভেৰাইটিজ মানে ডিফাৰেণ্ট ডিফাৰেণ্ট কাপোৰ আৰু কি কি চিল্ক বুলি ক'লে তোমাৰ এইটো মানে মুঠতে মিক্স পাট, সেইটো পাট নহয় কিন্তু একদম পাটৰ কাপোৰৰ নিচিনাকৈ একদম একেই ডিজাইন একেই হেৰি কৰি বিভিন্ন ধৰণৰ চিল্কৰ কাপোৰ দিয়া দিছে বজাৰত। গতিকে সেইবিলাকে আমাৰ অসমৰ বয়ন শিল্পটোক মানে বহুত দূৰলৈ ঠেলি দিলে, পিছুৱাই দিলে। এতিয়া আকৌ যেতিয়া চৰকাৰে ঘোষণা কৰিলে যে আমাৰ এই বয়ন শিল্পটোক আকৌ মানে আগবঢ়াই আনিব লাগে, সেইটো উদ্দেশ্যেৰে এতিয়া আমি গাঁৱৰ মহিলাবিলাকক ছেল্ফ হেল্প গ্ৰুপবিলাকক মানে গামোচা ববলৈ আকৌ মানে তেওঁলোকক এৱাৰনেছ দিয়া হৈছে, মানে সজাগতামূলক সভা কিছুমান পতা হৈছে। তাৰপিছত তোমাৰ জেগাই জেগাই ধৰা এটা উইভিং চেণ্টাৰ কৰি দিলোঁ চৰকাৰৰ ফালৰ পৰা, সেইখিনি মানে এটা হেণ্ডলুম মিছন যিটো চলি আছে। মই আকৌ হেণ্ডলুম মিছনৰ আণ্ডাৰত নহয় দেই, এতিয়া ময়েই ধৰা মোৰ এটা হেণ্ডলুম হেৰি ফেক্টৰী এটা আছে, ফেক্টৰী মানে সৰুকে আৰু, ঘৰত মাটি এডোখৰ এনেই পৰি আছিলে, খেতি কৰিলে বোলে খেতি নহয় বান্দৰে মানে উৎপাত কৰে, গতিকে মই তাতে মানে 15খন শাল দি পেলাই এটা বোৱা কটাৰ মানে এটা হেৰি বনালোঁ। আৰু গাঁৱৰে যিখিনি বোৱাৰী আছে, ছোৱালীবিলাকতো চব বিয়া বাৰু হৈ ওলাই আহিছে, যিবিলাক বোৱাৰী আছে তেওঁলোকে যিহেতু দিনটো ৰাতিপুৱা মানে ৰাতিপুৱা ভাত পানী বনাই দিয়াৰ পিছত দিনটো এনেই বহি থাকে, সেইকাৰণে তাহাঁতক মই 2 পইচা পাক বুলি মানে তাহাঁতক মই সেই মোৰ চেণ্টাৰটোতে মানে বহুৱাই দিছোঁ। এতিয়া তাত যিখিনি প্ৰডাক্ট মানে উৎপাদন হয়, যিখিনি মানে হয়, মই এতিয়া মোৰ শালত ৰাখিছোঁ গামোচা, আৰনাই, ঘৰত পিন্ধা গামোচা, মেখেলা চাদৰ, শাৰী, পিচ কাপোৰ, থান কাপোৰ, এৰীৰ, গতিকে সেইবিলাক ববলৈও সহজ। আৰু যিকেইজনী অকণমান এক্সপাৰ্ট তাহাঁতক মই হেৰি কৰাই দিছোঁ, মানে মেচিনত সিহঁতক ফুল মানে বাছে, কাৰণ এষাৰ কথাই আছে, শিপিনীয়ে শালত সিহঁতৰ সপোন ৰচে, গতিকে এনেকুৱা এটা এটা সুন্দৰ সুন্দৰ মানে ডিজাইনৰ বস্তু বনাই দিয়ে, তাহাঁতক জাষ্ট ক'বহে লাগে, সিহঁতৰ যিটো মানে ক্রিয়েটিভিটি আছে সেই বস্তুটো তাহাঁতে ফুটাই তোলে মানে প্ৰকাশ কৰে। এতিয়া সেই বস্তুখিনিক প্ৰমোচন কৰিবলৈ হ'লে আমি এখন ষ্টেজ মঞ্চ এখন লাগিব, সেই মঞ্চত আমি আমাৰ সেই যিখিনি মানে প্ৰডাক্ট হেৰি কৰা হয় বনোৱা হয় সেইখিনিক আমি কেইগৰাকীমান মডেলক মানে পিন্ধাই পিন্ধাই পেলাই আমি মানে সেইটো 2-3টা মানে ৰাউণ্ড মানে লাইকে মানে প্ৰমোচন টাইপ আৰু ৰাণৱে শ্ব মানে প্ৰমোচন, সেইটোৰ দ্বাৰা মানে কি এতিয়া ডিজিটেল যুগৰ দিনত তোমাৰ নিউজৰ জৰিয়তে বাতৰি কাকতৰ জৰিয়তে সেইবিলাক চবেই জানিলে যে অমুকে অমুকত মানে এনেকে এনেকে কৰে বনায়। আৰু তাৰ সেই ৰাণৱে শ্বটো যেতিয়া কৰিব মানুহে কৰিলে তাত কেতিয়াবা এনেকুৱা মানুহ থাকে গেষ্ট মাতিলে অ কাপোৰযোৰ পচন্দ হ'ল কিনিও পেলাব, তেনেকে কিনিও পেলাব। কিছুদিন আগতে তোমাৰ যোৱা 30 ছেপ্টেম্বৰৰ দিনাখন মোৰ এই বান্ধৱী কাম মানে ভণ্টি জুনিয়ৰ হয় মিলি কবিতা বৰুৱা মেথি, তাইৰো মানে বকুৰ পৰা আৰম্ভ কৰি তোমাৰ এইটো মৰিগাঁৱত মানে কেইখনমান শাল আছে, তাৰপিছত তাই তাতে যিহেতু শাল থকা মানে তুমি একোটা একোটা পৰিয়ালৰ পোহপালনৰ কাৰণে তাহাঁতক এটা আৰ্থিকভাৱে তেওঁলোকক মানে সক্ষম কৰি খুব সুন্দৰ সুন্দৰ কাম কৰালে। তাৰপিছত আমাৰ এটা টীম আছে, সেই টীমটোৱে লগ লাগি আমি কেনেকৈ কি ধৰণে কৰিব লাগিব চবেই লগ লাগি পেলাই এটা আমি ৰাণৱে শ্ব কৰালোঁ। তাতে আমাৰ গণ্যমান্য যিসকল মানে একদম ৰিনন মানে এক্ট্ৰেছ আছে, মলয়া বাইদেউৰ পৰা আৰম্ভ কৰি মণিকুন্তলা বাইদেউ সকলোকে তাতে
কাপোৰ কেইযোৰ পিন্ধাই পেলাই মানে এটা ৱাক কৰোৱা হ'ল। তেওঁলোকৰো মনত ষ্টেজত এবাৰ খোজকঢ়াৰ ইচ্ছা আছিলে, ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি যেতিয়া খোজকাঢ়িলে, আমি আকৌ এই মোৰ এতিয়া 60 বছৰ বয়সত মই আকৌ ৰেম্পত খোজকাঢ়িলোঁ, মোৰো এটা মনটো আকৌ মানে ভাল লাগে, ভাল লাগে। আৰু আচলতে কি কিৰণ জানা, মই ভাবোঁ মানুহে নিজকে কেতিয়াবা কয় যে এই বুঢ়া হ'ল আৰু এই কাম কৰিব নালাগে আৰু 50 বছৰ হ'ল আৰু, সেইটো আচলতে একদম মানে ৰং কনচেপ্ট। কাৰণ চোৱা ডিপ্ৰেশ্যন যে মানুহৰ আহে, মেক্সিমাম মহিলাৰ ডিপ্ৰেশ্যনত যায় কিহৰ কাৰণে, কাৰণটো হ'ল যেতিয়া ইয়াং এজ থাকে ল'ৰা ছোৱালীখিনিৰ কেয়াৰ লয়, হাজবেণ্ডৰ কেয়াৰ লয়, তেনেকৈয়ে থাকে, কিন্তু কি হয় এটা সময়ত তেওঁ অকলশৰে যায়, চব ব্যস্ত হৈ যায়। চব ব্যস্ত এতিয়া চোৱা, যেতিয়া ল'ৰা ছোৱালীবিলাক পঢ়ি শুনি মানে দেখা যায় ক্লাছ 10ৰ পিছত মাকবিলাকৰ দায়িত্ব নাইকিয়া নাইকিয়া হৈ যায়, তেতিয়া মানে কি হয় ল'ৰাক মানে পাবলৈ বিচাৰে, হয়নে নহয়, বিচাৰে, তেতিয়া মানে পঢ়া শুনাৰ কাৰণে বাহিৰত গুচি যাব লগা হয়। কিন্তু ল'ৰাটো লগে লগে সমানেই ডাঙৰ হৈ আহিছে, হয়নে নহয়, কিন্তু মাকে তাইক মানে একদম সেই সৰুতে শিশু বুলিয়েই ধৰে, সৰু বুলিয়েই ধৰে। আনকি মানে এনেকুৱা দেখা যায় যে এগৰাকী যেতিয়া ল'ৰাই বিবাহ পাশত আবদ্ধ হয় তেতিয়াও কিন্তু ঘৈণীয়েকজনী আহে, তেতিয়াও মাকজনীয়ে কিন্তু পুতেকক লৈ গ'ল নেকি, এনেকুৱা এটা মেণ্টেলিটিৰ মানে কনচেপ্ট এটা আহে, আহি যায়, মনে আহি যায়, নহয় সেইটো কাৰণেই কৈছোঁ। আৰু সেইবিলাক মানে নাইকিয়া কৰিবৰ কাৰণে মানে আমাৰ মহিলাসকলক মানে বহুত দৰকাৰ, মাহে মাহে ধৰা তোমাৰ এতিয়া এইটো কি কয় কিটি পাৰ্টি ওলাইছে আজিকালি, এইটো গাঁও চিটিতহে ওলাইছে কিটি পাৰ্টি, গাঁৱতটোতো নাই, গতিকে গাঁৱৰ মানুহখিনিক কি কৰিব লাগিব, এই যে আত্মসহায়ক গোটবিলাক বনাই দিয়া হৈছে, সেই আত্মসহায়ক গোটৰ দ্বাৰাই তাহাঁতক কি কৰা যায়, মাহত এবাৰ সিহঁতক একেলগ কৰা যায়, তেতিয়া তাতে কোনোবা এগৰাকীক মানে প্ৰেচিডেণ্ট ছেক্ৰেটেৰী এক্টিভ হ'ব লাগিব, আৰু তাহাঁতক এনেকুৱা ধৰণে কথা ক'ব লাগিব যাতে গোটেই সমাজখন বা মানুহখিনিয়ে যাতে মানে মানসিকভাৱে মানে শক্তিশালী হয়, ৰাইট, তেনেকুৱা। গতিকে এই বস্তুটো বহুত জৰুৰী, কাৰণ কোনেও নাজানে এতিয়া যে আজি যে মানে তোমাৰ চেনেলৰ জৰিয়তে মই আজি আৰু এটা কথা কওঁ, এই যে কিছুমানে যে কয় যে বৃদ্ধা আৱাসটো বেয়া, বৃদ্ধাশ্ৰম, সেইটো ভুল, কিন্তু মই ভুল ছাপোৰ্ট কৰোঁ। আজি যোৰহাটত অলপতে এটা ইনচিডেণ্ট হৈ গ'ল, মোৰ দেখি বহুত বেয়া লাগিছে, মোৰো বেয়া, কিন্তু মানে এফালৰ পৰা চাবলৈ গ'লে বেয়া লাগিছে, কিন্তু এফালৰ পৰা চাবলৈ গ'লে তেওঁলোককো ল'ৰা ছোৱালীকেইটাকো দুখ দিব নোৱাৰি, কাৰণ তাহাঁতি চাকৰি সূত্ৰে বাহিৰত আছে, হয়নে নহয়, তেওঁলোকৰ ভুল এইটোৱে, তেওঁলোকে যদি চাব নোৱাৰে তেওঁলোকে তেখেতক এখন আশ্ৰমত বৃদ্ধাশ্ৰম জেগা জেগা আছে, বৃদ্ধাশ্ৰমত ৰাখিব লাগিছিল, কাৰণ কিয় যেতিয়া বৃদ্ধ বুলি মানে মনতে যেতিয়া এটা ভাৱ আহে একো কৰিব নোৱাৰা হয়, এটা সময়তটোতো মানুহৰ কৰিব নোৱাৰে, তেতিয়া মানে কি বাল্যকাল আৰু বৃদ্ধকাল একে বুলি কয়, তাৰমানে কি যেতিয়া বৃদ্ধকাল পায় তেতিয়া মানুহবোৰৰ মানে মনত এনেকুৱা এটা ভাৱ আহিছে, বাচ্চাৰ নিচিনা হয় যে কোনোবাই মোক কেয়াৰ কৰক, কেয়াৰ কৰক, গতিকে সিহঁতি অভিমানত নাখায়, নাখায় অভিমানত মানে কিছুমান কাম কৰে, তেনেকুৱা ধৰণৰ হয়। কিন্তু আমি যদি একদম উচিত বয়সত 70 বছৰ বয়সলৈকে ধৰা আমি ৰাখি থলোঁ আমাৰ লগত, কিন্তু আমিওতো কৰ্মৰ মানে বিভিন্ন কৰ্মক্ষেত্ৰত ব্যস্ত হৈ থকাৰ কাৰণে আমি তেওঁলোকক টাইম দিব নোৱাৰোঁ, হয়নে নহয়, গতিকে তেওঁলোকক মানসিকভাৱে সবল কৰিবলৈ হ'লে এখন বৃদ্ধাশ্ৰমৰ বহুত জৰুৰী। গতিকে মানে প্ৰত্যেকেই যেতিয়া 70 বছৰ বয়স হয় তেতিয়া তেওঁলোকক বন্ধুবৰ্গ পাবৰ কাৰণে হ'লে এখন বৃদ্ধাশ্ৰমত থ'ব লাগে, আৰু সেই বৃদ্ধাশ্ৰমত যেতিয়া গোটেইবিলাককে লগ পায় তেওঁলোকে কিমান ফূৰ্তিত থাকে, সেই আগৰ মানে হেৰিলে মনত মানে পৰি যায় আৰু, লগত মানে লগ একচুৱেলি হয় ফ্ৰেণ্ড লাগে, মানুহ লাগে, বন্ধু লাগে, এইটো নহয় যে যোনে যাবলৈ নিবিচাৰে তেওঁক নালাগে, বেলেগ কথা, কিন্তু যাৰ ধৰা অকলশৰে কোনো নাই বা ল'ৰা ছোৱালীখিনিও কিবা দায়িত্বত আছে তেওঁলোককহে মানে বৃদ্ধাশ্ৰমখনৰ দৰকাৰ হয়, আৰু বৃদ্ধাশ্ৰমত থৈয়ে যে দায়িত্বটো শেষ হৈ গ'ল সেইটো নহয়, কিন্তু সপ্তাহে সপ্তাহে বা খবৰ ল'ব লাগে, মূৰে মূৰে গৈ পেলাই আইতাকক
বা হেৰি খবৰ মাকতক খবৰ ল'ব লাগে, নাতি পুতিবিলাকক গৈ লগ কৰিব দিব লাগে বা লৈ আহিব লাগে, এনেকুৱা চিষ্টেমত যদি একোখন একোখন বৃদ্ধাশ্ৰম মানে চলি থাকে তেতিয়াহ'লে সমাজখনৰ কাৰণে ভাল হ'ব, ভাল হ'ব আৰু এই মানে দুৰ্যোগবিলাক বন্ধ হ'ব। গতিকে মই মানে মই মই তেনেকৈ ভাবোঁ দেই। আচলতে কি, মই ল'ৰা ছোৱালীকেইটাক দুখ দিয়া বা বেলেগক ওচৰ চুবুৰীয়াক দুখ দিয়া তেনেকুৱা একচুৱেলি কথা নহয়। কথা হ'ল কি, এই যিটো কথা তুমি এতিয়া ক'লা সেই কথাখিনি, কাৰণ চবৰে দায়িত্ব আছে, দায়িত্ব অকল ল'ৰা ছোৱালীকেইটাকে আমি দুখ দি থাকিলে নহ'ব, নহয় জানো? ময়ো দেখিছোঁ অকল ল'ৰা ছোৱালী, আৰু সেই ছোৱালী এজনী আছিলে দেখিছিলোঁ কিনাৰত, কৈ আছে তাই, তাই নিজৰ ছোৱালী তেখেতৰ, মই ইমানটো নাজানো, চাইছোঁ বস্তুটো দেখিছোঁ, দুখো লাগিছে কিন্তু বহুত বেয়া লাগিছে যে তেনেকুৱাকে আচলতে বেয়া লাগে, কিন্তু সেয়া আৰু সব প্ৰত্যেকৰে দায়িত্ব। তেওঁলোকৰ হ'ল কি, তেওঁলোকে তেখেতক এখন বৃদ্ধাশ্ৰমত ৰাখি থৈ আহিব লাগিছিলে তেতিয়া মানুহগৰাকীয়েও মানসিকভাৱে সুস্থ হ'লহেঁতেন, সময়মতে খোৱা বোৱা পালেহেঁতেন। কাৰণ এখন বৃদ্ধাশ্ৰমত যেতিয়া থাকে তেতিয়া তোমাৰ মানে খোৱা বোৱাৰ উপৰিও তেওঁলোকক ফিজিকেল চেক আপ কৰাৰ উপৰিও তেওঁলোকক ঘূৰোৱা ফুৰোৱা চবফালেই মানে চায় আৰু, সকলো দিশতে চায় আৰু। আৰু এনেকুৱা হ'ব নালাগে যে বৃদ্ধাশ্ৰমখনৰ মালিকেও অকল পইচাৰ কাৰণে এখন আশ্ৰম খুলিব নালাগে। কিন্তু এটা কথা, বৃদ্ধাশ্ৰম যেতিয়া খোলে নহয় সেইটোৰ কিন্তু এটা বৰ মানে অন্তৰখন, সেইটো হাৰ্টটো আচলতে ভাল হ'ব লাগিব, একদম শুদ্ধ অন্তৰৰ মানুহ হ'ব লাগিব যোনে বৃদ্ধাশ্ৰমখন খুলিছে। খুব ভাল লাগিছে কিৰণ তোমাৰ লগত কথা পাতি, আচলতে আমি বহুত মনৰ কথা পাতিলোঁ নহয় জানো, আৰু এইটো কথা ভাল লাগে যিহেতু এই যিবোৰ কাৰেণ্ট যিখিনি আমাৰ চলি আছে এইখিনিৰ ওপৰত ডিছকাছ কৰি ভালো লাগে, আৰু তুমি কোৱাৰ ধৰণে যাতে আমাৰ সমাজখনো হয় সেইটো মানে বিচাৰিছোঁ আৰু, নহয় জানো? আৰু কিৰণ এটা কথা মানে সদায় মোৰ যিমান গেষ্ট আহে সকলোকে কওঁ যে যিহেতু এইটো মহিলাই মহিলাৰ বাবে অনুষ্ঠান, গতিকে আমাৰ মহিলাসকলৰ কাৰণে এটা তোমাৰ পৰা মেছেজ বিচাৰিছোঁ। মহিলাই মহিলাৰ বাবে, আগতে কোৱা হৈছিলে যে মহিলাই মহিলাৰ শত্ৰু, কিন্তু এইটো এতিয়া সলনি হৈ গৈছে যিহেতু আমাৰ এতিয়া শাৰদীয় দুৰ্গোৎসৱো আহি আছে, তাতে দেখা যায় যে আমাৰ দুৰ্গা দেৱীক মানে পূজা কৰা হয়। দুৰ্গা দেৱী হৈছে আমাৰ এগৰাকী মহিলা, নহয় জানো? পূৰ্বপুৰুষৰ পৰা আমাৰ এই নাৰী শক্তি, নাৰীৰ যিটো শক্তি, দুৰ্গা দেৱীক দশ অৱতাৰত মানে পূজা কৰা হয়, দশভুজা। গতিকে প্ৰত্যেকগৰাকী নাৰীয়েই এগৰাকী মাতৃ, এগৰাকী কাৰোবাৰ বোৱাৰী, কাৰোবাৰ মাক, এনেকুৱা। গতিকে নিজকে যদি সকলোবিলাক নাৰীয়ে নিজকে মা দুৰ্গাৰ লগত তুলনা কৰি আমাৰো মানে তেনেকুৱাকৈ দশভুজাৰ ৰূপ আছে, আছেই। গতিকে প্ৰত্যেকগৰাকী নাৰীয়ে এইটো চাব লাগিব যে প্ৰথমতে নিজৰ ঘৰখনক সময় দিব লাগিব, সময় দিব লাগিব। তাৰপিছত ওচৰ চুবুৰীয়া যিটো চুবুৰীত তেওঁলোক থাকে সেই চুবুৰীটোত কেনেকৈ চলিছে, কি ধৰণে আছে, সেইটো ইয়ে কৰিব লাগিব। মানে তাৰপিছত নিজৰ জিলাখনক, তাৰপিছত দেশৰ কাৰণে। এতিয়া দেখা যায় যে প্ৰত্যেকটো ক্ষেত্ৰতে 80% মহিলাকেই অংশগ্ৰহণ কৰা দেখা যায়, হয়নে? আৰু নাৰীৰ যিটো শক্তি, আদি শক্তি, নাৰীয়ে এগৰাকী পুৰুষক জন্ম দিয়ে বা এগৰাকী মহিলাক জন্ম দিয়ে, নাৰী 9 মাহ 10 দিন গৰ্ভধাৰণ কৰাৰ পিছত, তাৰপিছত সেই পুলিটোক লাহে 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 পোহপাল দি পেলাই এটা বিশাল ডাঙৰ এজোপা বৰগছৰ জন্ম দিয়ে, এটা মানুহ, এজন নাগৰিকৰ জন্ম দিয়ে। গতিকে সেই কথাটো লক্ষ্য ৰাখি যাতে প্ৰত্যেকটো সময়তে প্ৰত্যেকটো মুহূৰ্ততে সজাগতা যাতে প্ৰত্যেকৰ মাজত আনিব পাৰে, তাৰ বাবে মই প্ৰতিগৰাকী মহিলালৈ মই আহ্বান জনাইছোঁ আজি শাৰদীয় দুৰ্গোৎসৱৰ আগমুহূৰ্তত, প্ৰাক মুহূৰ্তত প্ৰত্যেকগৰাকীয়ে নাৰীয়ে ভাবক নিজকে এগৰাকী মাতৃ, দশভুজা হিচাপে নিজক তুলনা কৰক আৰু সেই হিচাপে কাম কৰি যাওক, আগবাঢ়ি যাওক, নহয় জানো? আৰু খুব সুন্দৰ কথা ক'লা।
আৰু আজিৰ এই অনুষ্ঠানলৈ যে তুমি আহিলা, আমাক অলপ সময় দিলা, তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু তোমাৰ ভৱিষ্যত জীৱন, আহিবলগীয়া সকলো কাম যাতে সুচাৰুৰূপে হয় তাৰ বাবে মোৰ ফালৰ পৰা শুভকামনা থাকিল কিৰণ। বহুত ধন্যবাদ থাকিল তোমালৈও, আজি তুমি মোক মাতি আনি পেলাই তুমি দুআষাৰ ক'বলৈ দিলা। গতিকে তোমাৰ যিটো কণ জলকীয়া, যিটো তোমাৰ ফাউণ্ডেশ্যন আছে, সেই ফাউণ্ডেশ্যনৰ জৰিয়তে যাতে আমাৰ সকলোবিলাক মহিলাই হওক, নাৰী ল'ৰা ছোৱালীক যাতে তুমি কিবা এটা সংস্থাপন দিব পাৰা, কিবা এটা শিকাব পাৰা, তাৰ বাবেও মই তোমালৈ অভিনন্দন জনালোঁ এই চেনেলৰ জৰিয়তে। ধন্যবাদ। গতিকে আগবাঢ়ি যোৱা, আমি একেলগে কাম কৰিম। যিহেতু হাতে হাত ধৰি আমি আগবাঢ়িব লাগিব, নহয় জানো? আৰু দৰ্শকসকল, আজিৰ এই অনুষ্ঠানটো আপোনালোকে কেনেকুৱা পালে বাৰু? নিশ্চয় ভাল পালে। আৰু এনেকুৱা ধুনীয়া ধুনীয়া মহিলা মই আপোনালোকৰ ওচৰলৈ লৈ আহিম, বিশেষ বিশেষ মহিলা। গতিকে এই অনুষ্ঠানটো আপোনালোকে চাই থাকিব। আৰু দৰ্শকসকল, আপোনালোকে যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু লগতে তলত থকা বেল আইকনটো প্ৰেছ কৰি দিব, অল বাটনটো টিপি, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ দেখিবলৈ পায়। বহুত বহুত ধন্যবাদ জনাইছোঁ।